नमस्कार टिप्स अफ मिडुल स्वागतम जानाइसु আজি মই কবলে আইছো মোৰ এই সেটআপটো আপোনালোকে সাবলে বিচাৰে নেকি মই কেনে ধৰণে ভিডিঅ'বোৰ বনাও আৰু কি টিক্সত বনাও কি টিক্স আছে ইয়াত কি টিপছ আছে ইয়াত কেনে ধৰণে মই এনেকুৱা এটা ব্ৰেকগ্ৰাউণ্ডত মই কাম কৰি আছো কেনে ধৰণে মই অডিও কোৱালিটি তো আপোনালোকক দি আছো কেনে ধৰণে পিকচাৰ কোৱালিটি তো দি আছো কেনেকে মই এডিট কৰিছো দেখিছে খুব সুন্দৰকে সাইডত এটা টিভি ধৰণে চলি আছে মোৰ টিপছ অফ মিডুল বুলি ওলাই আছে এনি টাইম साइ निश्चय ভাল লাগিছে পিছফালে এখন ধুনিয়া ব্যাকগ্রাউন্ড আছে ওয়াল এখন আছে যার সম্মুখত ৰৈ মই কাম কৰি আছো কিন্তু ইমান এটা ধুনিয়া সেটআপত যে মই কাম কৰি আছো আপোনালোকে সাবলে বিচাৰে নেকি এই সেটআপটো কেনেকুৱা ধৰণৰ হ'ব কথাটো অকনমান খুলি কৈ দিও মই ভাবিছিলো এই সেটআপটো মই কৰিম বুলি ভাবিছিলো 1000 সাবস্ক্ৰাইবাৰ হলে কিন্তু মোৰ অকনমান অসুবিধা হৈছে 1000 সাবস্ক্ৰাইবাৰলৈ যদি মই ৰৈ থাকো তেতিয়া বহুত বেছি দিনও ৰব না লাগে বাৰু প্ৰায় হৈ গৈ আছে ইমান দিনও ৰব না লাগে কিন্তু হৈছে কি মোৰ এডিটিং কৰোতে কিছু কষ্ট হৈছে সময় আসলতে বেছি লাগিছে ধৰক মই ইয়াত শ্যুট কৰি গলো শ্যুট কৰি যোৱাৰ পিছত মই তাক এডিটিং কৰিলো আসলতে মই মোৰ ব্যাকগ্ৰাউণ্ডত এখন গ্ৰীণ স্ক্ৰীন হে লাগি আছে আপোনালোকে জনাই গম পাইছে গ্ৰীণ স্ক্ৰীন এখন লাগি আছে এই গ্ৰীণ স্ক্ৰীনখন অটৰাই মই বেলেগ এটা লোকেশনত গুছি গৈছো গতিকে এই গ্ৰীণ স্ক্ৰীনখন অটৰাওতে মেলুতে কিছু সমস্যা হৈ যায় কেতিয়াবা লাইটবোৰ সম্পূৰ্ণৰূপে ঠিক হৈ নাথাকে লাইটবোৰ প্ৰপাৰলি নাথাকিলে আমাৰ ভিডিঅ'টোৰ কোৱালিটি ডাউন হৈ যায় এনেকুৱা কিছুমান কথা আহি পৰে আৰু এডিটিংত যথেষ্ট সময় লাগি যায় এই সময় লগাৰ কাৰণে মই ভাবিছো সেটআপটো অকনমান বদলাই দিও নেকি কিন্তু এখিনতে এটা কথা মই সেটআপটো বদলোৱাৰ আগত এই সেটআপটো মই কৰিবলৈ ইচ্ছা কৰো কিন্তু কৰিবলৈ গলে হয় কি সেটআপটো মই এনেকুৱাকে সেটআপটো মই বনাই থৈছো একদম কম খৰচত কমটি টকাৰে একেবেলে নগণ্য যত আপুনি খৰচ নাই বুলিয়ে ক'ব পাৰি খালি কিছুমান আমি জুগাৰ কৰি লৈছো বস্তু এটু এনেকুৱা এটু তেনেকুৱা আপুনি দেখিলে আচৰিত হ'ব হয়তো কোনোবাই কৈ দিব পাৰে যে ই সহানুভূতি লবলৈ এই সেটআপটো কৰিছে এনেকে ধৰণেও কোনোবাই ভাবি ল'ব পাৰে कारण इमान एटा पोर सेटअप ए पोर सेटअप तो হয়তো দেখিলে তেনেকে কোনোবাই ভাবি লব পাৰে সহানুভূতি দেখায় ভিউজ সাবস্ক্ৰাইবাৰ লবলৈ আছে কিন্তু কথাটো তেনেকুৱা নহয় আকো আজি যেতিয়া সচেত কৈছে কিছুমানে ভাবিব পাৰে কিন্তু কথাটো তেনেকুৱা নহয় তাত মোৰ দুটা উদ্দেশ্য আছে সেটআপ তৰটো কৰাৰ প্ৰথম উদ্দেশ্য হল এই সেটআপ তৰটো যদি মই কৰি দিও আপোনালোকৰ যিসকলে চাই আছে আপোনালোকৰ যিসকলে YouTube ভিডিও বনোৱাৰ ক্ষেত্ৰত কিবাকিবি আপোনালোকে উজুহা দেখাই থাকে এই উজুহাটো এই সেটআপটো চোৱাৰ লগে লগে আপোনালোকৰ মনৰ পৰা আঁতৰি যাব আপোনালোকে হাহক পাব কাৰণ মই আগতে ভিডিও বনাইছো যে YouTube ভিডিও বনাবলৈ হলে YouTube ক্ৰিয়েটৰ হ'বলৈ হলে আপুনি বাহানা নবনাব কিন্তু মই যে কৈ আছো এই সেটআপটো যদি চাই তেতিয়া আপুনি উপলব্ধি কৰিব পাৰিব যে হয় বাহানা শুন ইয়াত প্ৰয়োজন নাই কিবা এটা উজুহাৰ প্ৰয়োজন নাই মন মেলিলে কাম কৰিব পাৰি গতিকে এই সেটআপটো মই কৰি দেখাবলৈ বিচাৰিছো মই একদম কমটি খৰচত কেনেকে কৰি আছো এই সেটআপটো আৰু দ্বিতীয় কথাটো হল মোৰ এটো এটা মেমৰি ৰৈ যাব মই এনেকুৱা ধৰণেৰে টিপছ অফ মিডুল মই আৰম্ভ কৰিছিলো আৰু ৰাইজৰ মাজত মই প্ৰথম মুখ দেখাইছিলো এই সেটআপটো কৰিলে মোৰ এটা মেমৰি ৰৈ যাব আৰু দ্বিতীয়টো হল মোৰ যিসকল দৰ্শক তেওঁবলাকে যিসকলে ক্ৰিয়েটৰ হ'বলৈ যত্ন কৰি আছে ইউটিউব ক্ৰিয়েটৰ তেওঁবলাকে আপোনাৰ মোটিভেশন পাব অৰ্থাৎ উৎসাহিত হ'ব আৰু এই যদি উৎসাহটোৱে কামত আহে তেনে হলে আপোনাৰো ভাল মোৰো ভাল সকলোৰে কাৰণে ভাল হ'ব বুলি মই সেটআপটো কৰিম বুলি ভাবিছো কিন্তু তেতিয়াহে কৰিম যদি আপোনালোকে এই সেটআপটো টোৰ কৰাটো বিচাৰে মোক তলত কমেন্ট কৰি জনাব যদি কৰাটো বিচাৰে মই তেতিয়াহে কৰিম অন্যথা নকৰিম বুলি সিদ্ধান্ত লৈ পেলাম আপোনালোকে জনাবচোন কমেন্টত সেটআপটো কৰাটো ভাল হ'ব নে নকৰাটো ভাল হ'ব মোৰ এনেধৰণৰ কথাবোৰ যদি আপোনালোকৰ ভাল লাগে তেনহলে লাইক কমেন্ট শেয়াৰ সাবস্ক্ৰাইব কৰি ৰাখিব আৰু ফেসবুক আৰু ইনষ্টাগ্ৰামত যদি আছে মই ডেসক্ৰিপচনত লিংক দিছো তাত মোক ফলো কৰি ৰাখিব অন্যটা সময়ত অন্যটা দিনত আকৌ মই নতুন ভিডিও লৈ আহিম আপোনালোকৰ ওচৰলৈ আজিলৈ ধন্যবাদ